এভরিওয়ান কি খবর সকলোরে আশা করছো সকলোরে ভালে আছে মোরও ভালে বর্তমান ভালে আৰু সকল অপারেশন হৈ গল তাকে রেস্টত আছিল যার বাবে ভিডিওবোর কৰিছিল আৰু কিন্তু এডিটিং কৰিব পৰা নাই যার বাবে দিবই পৰা নাই ভিডিওবোর তাকে ৰদি থাকিম বাৰু লাহে লাহে দি থাকিম আৰু আজি হৈছে জন্মাষ্টমী আৰু সকলোকে জন্মাষ্টমীৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছো হৰুকে এটা ভিডিও আৰম্ভ কৰিছো আশা কৰিছো আপোনালোকে ভাল পাব তেনে বহুত কাৰো দেৰি নকৰি আজি ভিডিওটো আৰম্ভ কৰি নমনক আজি কৃষ্ণ বনাম বুলি ভাবিছো তাকে তাক সজাই দিও আৰু তেনে চাই দেখো ভিডিওটো নমনকলৰ বাহিৰ তুলাই লৈ আহিলোঁ ফটো উঠাবলৈ নমনক ফটো উঠাবলৈ বৰ কষ্ট হয় কাৰণ কেমেৰাটো হাতত ল'লে সি বদমাচি আৰম্ভ কৰি দিয়ে
জন্মাষ্টমী উপলক্ষে রাইজৰ নামঘৰত আয়তী সকলে কিছু নাম কীৰ্তন কৰিছে তাকে নমনক এবাৰ লৈ গল দেউতাহঁতেও নমনৰ লগত কেইকপিমান ফটো উঠি ল'লে কাষৰে খুৰী এজনৰ ঘৰলৈ নমনক এবাৰ লৈ গ'ল আজি জন্মাষ্টমী উপলক্ষে সৰু ভ্লগ এটা আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আশা কৰিছোঁ আপোনালোকে ভাল পাব তেন্তে আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ তেন্তে আজিলৈ বাই বাই।